নমস্কাৰ মই ডক্টৰ স্বাগতা বৈশ্য কনসালটেন্ট Sarathi IVF Centre নলবাৰী মেটাৰনিটি হস্পিটেল আজি মই যেটো বিষয় আপোনালোকৰ লগত কথা পাতিবলৈ লৈছো হেতু হৈছে PCOD with metabolic syndrome আপোনালোকে হয়তো PCOD বা PCOS ৰ নাম সকলোৱে শুনিছে আৰু সাধাৰণতে মহিলা গৰাকী আহে যে তেখেতৰ সময়ত মাহেকিয়াটো নহয় আৰু গৰ্ভধাৰণ কৰিবলৈ অসুবিধা হৈছে কিন্তু আপোনালোকে জানে যে PCOD ৰ লগত কেতিয়াবা অন্যান্য বিভিন্ন বেমাৰ জড়িত হৈ থাকিব পাৰে PCOD আসলতে অকল এটা বেমাৰ নহয় ইয়াৰ লগত এটা স্পেকট্ৰাম অফ ডিজিজ জড়িত হৈ থাকিব পাৰে আৰু আমি PCOD with metabolic syndrome বুলি যাক কওঁ আৰু সাধাৰণতে দেখা গৈছে যে PCOD থকা মহিলাসকলৰ ভৱিষ্যতে ডায়াবেটিস হাই প্ৰেছাৰ dyslipidemia ইত্যাদি বা আৰু ভৱিষ্যতে কাৰ্ডিওভাস্কুলাৰ ডিজিজ বা হাৰ্টৰ বেমাৰৰো লক্ষণ দেখা যাব পাৰে আজি আমি তেনে এটা পেশেন্টৰ বিষয়ে কথা পাতিবলৈ লৈছো সেই মহিলাগৰাকীৰ বিয়া হ'বলৈ অলৰেডি 3 বছৰতকৈ বেছি হৈ গৈছিলে আৰু তেখেতৰ মাহেকিয়া সময়ত নহৈছিলে তেখেতৰ obesity আসলে বা মেদবহুলতা আসলে আমাৰ ওচৰত যেতিয়া আহিছিলে তেওঁৰ ওজন প্ৰায় 97 কেজি আছিল আৰু বিভিন্ন জায়গাত তেওঁ চিকিৎসা কৰিছে যেতিয়া তেওঁ আমাৰ তাত আহিলে আমি দেখিলো যে তেখেতৰ আল্ট্ৰাসাউণ্ডত PCOD টো আছে আৰু বিভিন্ন ব্লাড টেষ্ট সমূহ কৰাত গম পোৱা গ'ল যে তেখেতৰ অলৰেডি ডায়াবেটিস ডেভেলপ হৈছে গতিকে তেখেত PCOD with diabetes with infertility লৈ আমাৰ তাত আহিছিল গতিকে আমি তেখেতক প্ৰথমতে বুজালো যে তেখেতে ওজন কমোৱাটো আৰু এই ডায়াবেটিস নিয়ন্ত্ৰণ কৰাটো খুবেই জৰুৰী গতিকে তেখেতৰ ডায়াবেটিসৰ সুগাৰৰ মাত্ৰাও খুব বেছি আছিল যাৰ বাবে আমি তেখেতক গাইনোকলজিষ্টৰ লগতে এন্ডোক্ৰাইনলজিষ্টৰ পৰামৰ্শ লোৱা খুবেই দৰকাৰী আছিল গতিকে ঠিক তেনেদৰে আমি তেখেতক আমাৰ লগতে আমি এন্ডোক্ৰাইনলজিৰ অপিনিয়ন ললো তেখেতৰ ডায়াবেটিস টু কন্ট্ৰোল কৰা হল লগতে তেওঁক যেতিয়া আমি তেওঁক ওজন কমোৱা কথা কলো আমি প্ৰথমতে তেওঁক যিবোৰ ষ্টিমুলেশন দিছিলো সাধাৰণতে তেখেতৰ ওভুলেশন নহৈছিল তাৰ পিছত যেতিয়া অলপ তেওঁ ওজন কমালে তেতিয়া দেখা গ'ল যে তেখেত অলপ ৰেসপন্সিভ হল অলপ কণী ডাঙৰ হোৱা হল আমি তেনেকে তেওঁৰ দুবাৰ IUI কৰিলো কিন্তু তেখেত IUI সফল প্ৰেগনেন্সি লবলৈ সফল নহল তাৰ পিছত আমি তেখেতৰ IVF কৰাৰ বাবে ডিসিশন টো লোৱা হল কিন্তু তেখেতৰ ওজন তেখেতৰ ডায়াবেটিস যেটো আছিল গতিকে তেখেতক আমি এটা অপটিমাম ডোজ তেওঁৰ কাৰণে নিৰ্ধাৰিত কৰা হল কিন্তু হতাশাৰ কথা যে প্ৰথম সাইকেলত তেখেতৰ এক ডেভেলপ নহল তেওঁৰ কণী ডাঙৰে নহল তেখেতক আমি আৰু এন্ডোক্ৰাইনলজিষ্টৰ লগত পৰামৰ্শ ললো তেখেতৰ সুগাৰটো আকৌ নিয়ন্ত্ৰণ কৰা হল তেখেতে নেক্সট টাইম যেতিয়া আমাৰ ওচৰলৈ আহিলে তেখেতে 5 কেজি কমাই আহিলে গতিকে এবাৰ আমি তেওঁক আকৌ তেনেকে নিৰ্ধাৰিত ডোজ দিলো IVFৰ বাবে স্টিমুলেশনৰ বাবে আৰু এবাৰ তেওঁক অকমান দীঘলীয়াকৈ ডোজটো দিয়া হল আসলতে এই কথাখিনি কোৱাৰ আৰত এটোৱে মেসেজ যে কেতিয়াবা PCOD with metabolic syndrome থকা পেশেন্ট বিলাকৰ ৰেসপন্স লগে নহবও পাৰে তেখেতক বিভিন্ন অন্যান্য চিকিৎসকৰো পৰামৰ্শ লবলগীয়া হ'ব পাৰে তেখেতৰ সুগাৰ কন্ট্ৰোল লাগিব পাৰে তেখেতৰ ওজন কমাব লাগিব পাৰে তেখেতসকলক দীঘলীয়াকৈ ইনজেকচনৰ দৰকাৰ হ'ব পাৰে ঠিক এই গৰাকী মহিলাৰ লগতো তেনেকুৱাই হ'ল তেখেতক আমি দীঘলীয়াকৈ ইনজেকচন দিবলগীয়া হ'ল কিন্তু এবাৰ আমি তেখেতৰ ভাল ফলিকল পালো ভাল এগছ পালো আৰু আমি গুড কোৱালিটি এমব্ৰায়ো বা ভ্ৰূণ তৈয়াৰ কৰিবলৈ সক্ষম হলো আৰু তেখেতে প্ৰথম সাইকেলতে গৰ্ভধাৰণ কৰিবলৈ সক্ষম হ'ল প্ৰেগনেন্সিৰ পিছত কিন্তু তেখেতৰ যেহেতু ডায়াবেটিস আছিল গতিকে আমি তেখেতৰ ডায়াবেটিসটো সঘনাই পৰীক্ষা কৰি থাকিবলগীয়া হ'ল এন্ডোক্ৰাইনলজিষ্টৰ লগত কনসালটেশন আমি কন্টিনিউ কৰি ৰাখিবলগীয়া হ'ল আৰু তেখেতৰ এটা সময়ত হাই প্ৰেছাৰো ডেভেলপ হৈছিল যেটো আকৌ মই কৈছো যে PCOD with metabolic syndrome থকা মহিলাসকলৰ খুব সঘনাই দেখা যায় কিন্তু আমি Sarathi হস্পিটেলত নলবাৰী মেটাৰনিটি হস্পিটেলত
এনে কেছেছ আমি কৰিবলৈ সক্ষম হৈছোঁ আৰু আজি তেখেতে ইমানবোৰ দেওনা পাৰ কৰি আজি তেখেতে এটা সুস্থ সন্তান ঘৰলৈ লৈ যাবলৈ সক্ষম হৈছে। আহকচোন তেখেতৰ মনৰ কথা জানো। নমস্কাৰ, আমি দৰহাৰ ৰামপুৰৰ পৰা আহিছোঁ। আমাৰ বিয়া হোৱাৰ 4 বছৰ হৈ গ'ল। আমাৰ কোনো সন্তান হোৱা নাছিল, কাৰণ মিছেছৰ PCOD প্ৰব্লেম হৈছিল আৰু প্ৰেছাৰ আৰু চুগাৰটো অলপ বেছি হৈছিল। তাৰপাছত আমি বিভিন্ন জেগাত দেখুৱালোঁ, ৰঙিয়াত দেখুৱালোঁ, গুৱাহাটীত দেখুৱালোঁ, কোনো মানে সেনেকুৱা পোৱা নাছিলোঁ আৰু। তাৰপাছত আমি সাৰথি হস্পিটেলত ডক্টৰ স্বাগতা বাইশ্যক দেখুৱালোঁ। দেখুৱাৰ পাছত ট্ৰিটমেণ্ট আমাক আৰম্ভ কৰিলে। আজি এবছৰ পাছত আমি যমজ সন্তান 2টা পালোঁ। যোৱা 6 দিন আমি মানে থাকিব লগা হ'ল ইয়াত। মাককো এনেকুৱা ICUত ৰাখিব লগা হ'ল। তাৰপাছত এদিন ICUত ৰাখিব লগা হ'ল, এদিনৰ পিছত দি দিলে। বাকী বাচ্ছাটোতো এনেকৈ NICUত থ'ব লগা হৈ গৈছে। তথাপিও আমাৰ নাৰ্ছ বাইদেউসকলে ভালকৈ মানে চোৱা চিতা কৰিছে, সেইখিনি বহুত ভাল লাগিছে আৰু হস্পিটেলৰ চাফ চিকুণতা একেবাৰে পৰিষ্কাৰ আৰু নাৰ্ছ বাইদেউসকলে সময়ে সময়ে মানে আহি পেলাই আমাক মানে চাই যাই থাকে আৰু কিবা প্ৰব্লেম থাকিলে আমি কৈ দিওঁ, তেখেতসকলে মানে সোনকালতে আহে আৰু বাকী চাফ চিকুণতা বহুত ধুনীয়া হস্পিটেলখনৰ। শেষত আমি আমাৰ ফালৰ পৰা ডক্টৰ স্বাগতা বাইশ্য আৰু তেখেতৰ যিসকল সহকৰ্মী আছে সকলোলৈ মই মোৰ পৰা ধন্যবাদ জনালোঁ।